বিদ্যালয় বিদ্যালয় বোমাতংক আৰু পুৱাৰ ভাগতে এই খবৰ আহি পৰে যে দিল্লীৰ কেইবাখনো বিদ্যালয়ত ষাঠিখনৰো অধিক বিদ্যালয়ত বোমা স্থাপন কৰা হৈছে বোমাৰে উৰুৱাই দিয়াৰ ভাবুকি আহে পৰে ইমেইল যোগে কোনো অচিনাক্ত ধ্ৰুবিতই এইসমূহ বিদ্যালয়লৈ প্ৰেৰণ কৰে বাৰ্তা দ্বাৰকাৰ ডি পি এছ দিল্লীৰ ময়ূৰ বিহাৰৰ মাদাৰ মেৰীজ স্কুলত বোমাতংক চাণক্যপুৰীৰ সংস্কৃতি স্কুলতো ধ্ৰুবিত ইমেইল পঠিয়াই ভাবুকিৰ পিছতে ইতিমধ্যে বিদ্যালয় চৌহদ খালী কৰি দিয়া হৈছে ইতিমধ্যে বিদ্যালয়সমূহত অৰ্ধশ্ৰুটিও ঘোষণা কৰা হৈছে বিদ্যালয়সমূহত বোমা বিশেষজ্ঞ আৰু অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হয় স্থাপিত সন্ধানত অব্যাহত বিস্ফোরণের ভাবুকির আতংকময় দিল্লী আতঙ্কময় পরিবেশে বিজ করেছে কোনো সন্দেহজনক সামগ্রী তা উদ্ধার করা হওয়া নাই কিন্তু তার বিপরীতে দিল্লীত অভাবনীয় যান জটর সৃষ্টি এয়া এখাইছো আমি বোম স্কোয়াড উপস্থিত হয়েছে তো এনে ধরণে চাই থাকা হৈছে যে কৰবাত বোম সংস্থাপন কৰা হৈছে নেকি স্নিফার ডগ লো সমান্তর ভাবে একটা ভিজুয়ালস দেখ ধরণে যাতায়াত ব্যাহত হৈ পড়েছে যানজটর সৃষ্টি হৈছে কাৰণ এখন দুখন নহয় দিল্লীৰ ষাঠিরও অধিক বিদ্যালয় বোমা তঙ্ক তারপর ভাবুকি প্ৰদান কৰা হৈছে ফোন কৰি ভাবুকি প্ৰদান কৰা হৈছে মেইল কৰি দিয়া হৈছে মেইল কৰি ভাবুকি প্ৰদান কৰা হৈছে এয়া নতুন কথা নহয় পুনৰ কৈছোঁ যে দিল্লী দিয়াৰ পূৰ্বেও একে পৰিৱেশৰ সৃষ্টি হৈছিলে আমি এই মুহূৰ্তত যান জঁটৰ ভিজুৱেলছ দেখুৱাইছোঁ যে এই খবৰ বিয়পি পৰাৰ লগে লগে যিহেতু যান জঁটৰ সৃষ্টি হৈছে এক আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে দিল্লীৰ সৰ্বত্ৰতে কাৰণ এখন দুখন নহয় পুনৰ কৈছোঁ ষাঠিখনকৈ বিদ্যালয় য'ত ইতিমধ্যে অৰ্ধশ্ৰুটি ঘোষণা কৰা হৈছে অৱশ্যে পুৱাৰ ভাগৰে খবৰ আছিলে গতিকে বিদ্যালয়সমূহত এতিয়ালৈকে হয়তো বহুখিনি শিক্ষাৰ্থী অহা নাছিলে বাৰু যিয়ে নহওক সেয়া পাছৰ কথা কিন্তু এই মুহূৰ্তৰ খবৰ হৈছে এই খবৰ বিয়পি পৰাৰ পিছতে সমগ্ৰ দিল্লীতে এক আতংকময় পৰিৱেশে বিৰাজ কৰিবলৈ ললে আৰু যাৰ ফলত এনেধৰণে যান জঁটৰ সৃষ্টি হৈছে আৰু বহুতে হয়তো কথাখিনি বুজি পোৱা নাই যে প্ৰকৃতিতে দিল্লীত কি হৈছে কিন্তু কথা হৈছে যে দিল্লীত বৰ্তমান এক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে কাৰণ বোমাৰ খবৰ ওলাইছে বোমা তংকৰ খবৰ ওলাইছে ষাঠিখনকৈ বিদ্যালয়ত বোমা সংস্থাপন কৰা হৈছে বুলি এই বাতৰি প্ৰকাশ পাইছে কিন্তু এতিয়ালৈকে যিহেতু এই খবৰ আছিলে পুৱাৰ ভাগৰে গতিকে এতিয়া বাৰ বাজি গ'ল কিন্তু কোনো এখন বিদ্যালয়ত সংস্থাপিত বোমা উদ্ধাৰ কৰিব পৰা হোৱা নাই অগ্নি নিৰ্বাপক বাহিনীৰ স্নিফাৰ ডগ বোম স্কোৱাড আৰক্ষী প্ৰশাসন সকলোৱে মাথো ব্যস্ত হৈ পৰিছে এই ষাঠিখন বিদ্যালয়ত কত বোমা সংস্থাপিত কৰা হৈছে আমি এই মুহূৰ্তত আমাৰ সাংবাদিক নেটৱৰ্কৰ সাংবাদিক শংকৰ আনন্দৰে প্ৰতিবেদন আগবঢ়াই লওঁ राजधानी दिल्ली में आज सुबह में लोग काफ़ी परेशान हो गए क्योंकि अचानक कई स्कूलों में ऐसी खबरें आई कि स्कूल में बम होने की जानकारी है लिहाजा इस मामले की गंभीरता को देखते हुए तमाम स्कूलों में पुलिस बल पहुंचे इसके साथ साथ बम निरोधक दस्ता और इसके साथ साथ तमाम सुरक्षा व्यवस्था की जो तमाम जो व्यवस्था की संबंधित जो लोग हैं वो पहुंचे यहाँ पे देखा जा सकता है इस वक्त में साउथ दिल्ली में स्थित एक स्कूल के बाहर हूँ और यहाँ पर पुलिस बल जो है वो पहुंचे हुए हैं और तमाम जो पेरेंट्स हैं वो पहुँच रहे हैं और इसके साथ साथ कुछ शिक्षक भी हमारे साथ में हैं शिक्षक इसलिए स्कूल इस के बाहर खड़े हैं कि जो भी पेरेंट्स आए उनको समझाएं, आराम से उनको बताएं कि आखिर छुट्टी आज क्यों हुई है इसको समझते हैं हमारे साथ में कुछ शिक्षक हैं। मैम सबसे पहले आपका नाम मैं जानना चाहूँगा बस तो क्या आपका नाम है और किस तरह से स्कूल प्रशासन को जानकारी मिली तो आप लोगों ने किस तरह से आने को हैंडल किया तो जैसे हमें थोड़ा बहुत पता चला हमने अपनी क्लासेस को खाली करना शुरू किया जैसे जैसे हमें के हमने स्कूल को खाली करना शुरू किया पेरेंट्स को इन्फॉर्म किया और बड़ा शांतिपूर्वक तरीके से सारे बच्चों को पेरेंट्स के साथ सुरक्षापूर्वक ड्राइविंग काफ़ी पेरेंट्स आने के बाद यहाँ पे वो मुझसे मिलते कि अचानक उनको बताया नहीं गया अचानक क्या हो गया व्हाट्सएप के बाद दसते उनको बताया उनका बच्चा जो स्कूल में तो लेकिन वो सब समझ निश्चित तौर पे और यहाँ पे जो पूरे स्कूल में छुट्टी हो गई है सारे तो समझा जा सकता ये है ये शिक्षक है और भी शिक्षक हैं जो यहाँ पे बाहर पड़े हैं और इसके साथ साथ अगर देखा जाए जो पुलिस के जवान जो है वो नजर आ रहे हैं कैब के जो ड्राइवर है वो नजर आ रहे हैं और जिस तरह से देखा जाए कि जिस तरह से एक अफरा तफरी का माहौल हुआ और तकरीबन ग्यारह स्कूलों में बॉम्ब की संबंधित जानकारियां जो है वो निकल के सामने आई लिहाजा इन तमाम मामलों की गंभीरता को देखते हुए वो पेरेंट्स और उसके साथ साथ तमाम जो लोग हैं वो मौके पर पहुंचना शुरू हुए हालांकि सबसे राहत भरी खबर कही जा सकती है कि तमाम स्कूलों से कहीं से भी कोई संदिग्ध सामान या बॉम्ब जैसी कोई सामान बरामद नहीं हुआ अब दिल्ली पुलिस इस मामले की तफ्तीश करेगी कि क्या जो मेल भेजने वाला शख्स आखिर कौन है क्या किसी ने शरारतपुर या कोई साजिश के तहत इस पूरे मेल को भेजा है तो इन तमाम मामलों की गंभीरता को देखते हुए अब आने वाले दिनों में इस मामले की तफ्तीश का जिम्मा दिल्ली पुलिस की स्पेशल सेल को सौंपा जा सकता है के साथ शंकर आनंद न्यूज एटीन दिल्ली আৰু যিহেতু তাত এতিয়ালৈকে শংকৰ আনন্দে কোৱা অনুসৰি এই মুহূৰ্তলৈকে তাত কোনো ধৰণৰ আচলতে বোমা পোৱা হোৱা নাই গতিকে দিল্লী আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিব বিদ্যালয়সমূহত যিসকল শিশু আছিলে তেওঁলোকক লৈ যোৱা হৈছে শংকৰ আনন্দ আমাৰ সৈতে লাইভে লাইভৰ দ্বাৰা আমাৰ সৈতে তেওঁ সংযুক্ত হৈছে আমি তেওঁৰ ওচৰলৈ শংকৰ আফৰাত অফ্ৰিম মাছি চুবাকী খবৰ থি और चारों तरफ जैसे कि तहलका मच गया हो वहां पे हमने ट्रैफिक जाम देखी हुई है आपने कहा आ, कि अभी तक कोई जानकारी नहीं मिली है कहीं भी कोई बॉम्ब नहीं मिली है लेकिन ये खबर नई नहीं, नहीं है शंकर इससे पहले भी ऐसे ही कुछ खबर इस तरह से फैली हुई थी बहुत पहले और पूरे दिल्ली पुलिस को एक तरह से आप देखा जाए तो व्यस्त कर देते हैं ऐसी खबरों से निश्चिंतर से दे देखिए आज सुबह में जिस तरह से आज, आज... दिल्ली के कई स्कूलों में बम होने की जिस तरह से जानकारी मिली और ये जो आ, मैसेज है वो मैसेज आ, निकलने के बाद अफरा तफरी का माहौल आ गया लेकिन सबसे बड़ी बात है कि शुरुआती तौर पे पता चला कि तीन स्कूल में है ऐसे ऐसी आ, जान, आ, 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 जानकारी निकल के सामने आई थी उसके बाद पता चला पाँच फिर सात फिर आठ फिर ग्यारह और अब इस वक्त की एक महत्वपूर्ण अपडेट अपने तमाम दर्शकों को मैं देना चाहूँगा कि अब तक नाइन्टी ऐसे पीसीआर कॉल्स हो चुके हैं 97 पीसीआर कॉल्स हो चुके हैं जिसमें कि जानकारी दी गई है कि अलग अलग स्कूलों में बॉम्ब होने की जानकारी मिली थी और ये कैसे बॉम... हो सकता है शंकर जबकि आप आप देख सकते हैं कि एक दो नहीं से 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 ये खबर खबर मची हुई थी धूम मचाए रखे हुए थे ये से। दिल्ली वाले चैन नहीं रह पा रहे थे अभी बारह चुके हैं और आप हमें अपडेट दे रहे हो कि नाइनटी सेवन स्कूलों में इस तरह के कॉल्स आ रहे हैं तो दिल्ली पुलिस अभी क्या कर रहे हैं इस मामले में और क्या कर रहे हैं और अभी तक की जानकारी के मुताबिक मैं फिर से आपसे जानना चाहूंगी शंकर अभी तक कोई खबर नहीं है कि किस स्कूल में बॉम्ब कहीं पे भी मिली हुई है या फिर कुछ देखिए एक महत्वपूर्ण मैं दिखाना देखिए बॉम्ब डिटेक्शन टीम इस वक्त में पहुंची हुई देखिए बॉम्ब डिटेक्शन टीम को देखा जा सकता है जो यहाँ पर इस इलाके में भी घूमती हुई नजर आ रही है और बॉम्ब डिटेक्शन टीम अलग अलग, अलग स्कूलों में जो जहां जहां जाना होता है या बॉम्ब डिटेक्शन टीम और इसके साथ साथ जो एमसीडी सी जो आ, जो आ, क्या कहते हैं डॉग स्क्वाड की टीम है बकायदा वो भी शंकर लाइव में जुड़े रहिए हमसे शंकर लाइव में जुड़े रहिए हमसे हम कुछ बाइक यहाँ पे सुनाना चाहेंगे कि क्या हुआ था आ, पुलिस की तरफ से भी कुछ है हम उसके उसको एक बार चुनाना चाहेंगे जैसे ही इसकी खबर स्कूलों में आई है इमिजिएटली पुलिस को इन्फॉर्म किया गया है स्कूल अथॉरिटीज़ ने और दिल्ली पुलिस बहुत ही जल्दी वहाँ पर पहुँची और सारा कॉर्डेंट ऑफ कर दिया गया है एरिया सर्च ऑपरेशन चल रहे हैं यहाँ पर डॉग स्क्वाड्स भी हैं बॉम्ब डिस्पोजल यूनिट्स भी काम कर रही हैं हर तरीके से हम मुस्तैद हैं मुझे भी साढ़े सात बजे इसकी इन्फॉर्मेशन मिल गई थी और इस वक्त मैंने पुलिस कमिश्नर साहब को ये कहा था कि आप पूरी फोर्स लगाकर इस पर ध्यान दें और कोई इंसिडेंट नहीं होनी चाहिए मैं इस बात को दिल्ली की जनता को एश्योर करना चाहता हूं कि दिल्ली पुलिस पूरी तरीके से मुस्तैद है और हमारी कोशिश होगी कि हम किसी भी अप्रिय घटना को नहीं होने दें दिल्ली पुलिस ने अभी पता कर लिया है कि ये मेल्स कहां से आ रहे हैं जांच चल रही है मैं इतना ही सिर्फ कहना चाहूँगा कि जो कल्प्रिट्स हैं बख्शे नहीं जाएँगे उनको बहुत सख्त सज़ा मिलेगी जिन्होंने भी दिल्ली में अमन चैन को तोड़ने की कोशिश की है वो काफ़ी स्कूल्स में आज ये ईमेल आया है और कल कुछ हॉस्पिटल्स में भी आया है तो उस पर अलग से काम चल रहा है बाकी जैसा अभी आपने देखा एल जी साहब इस डी स्कूल में आए थे मॉडल टाउन में तो इस प्रकार काफ़ी स्कूल्स में कॉल आई है हमारे ऑफिसर सब जगह मुस्तैदी से चेक कर रहे हैं इवेक्यूट भी कर रहे हैं और थॉर चेकिंग चल रही है बॉम्ब डिस्पोजल स्क्वाय वीडी टी है स्निफर डॉग्स हैं फायर ब्रिगेड को भी स्टेशन किया हुआ है तो किसी प्रकार का हम कोई चांस नहीं ले रहे हैं पूरी तरह से उसको चेक करके और बच्चों की सेफ्टी को इंश्योर कर दिल्ली के जैसे ईस्टर्न रेंज में ही करीब पंद्रह स्कूल में आ चुकी थी कुछ आपके यहाँ मेरे ख्याल आर्ट स्कूल इनके नॉर्थ वेस्ट में हैं सेंट्रल में भी कुछ स्कूल्स हैं मतलब पूरे दिल्ली में ही काफ़ी स्कूल्स हैं तो मुझे लग रहा है हर डिस्ट्रिक्ट में ऑन एन एवरेज फाइव टू टेन स्कूल्स हैं तो काफी स्कूल में आ चुके हैं इवन इफ इट इज ए हॉक्स कॉल वी कैनॉट टेक चांसेस तो हमें तो पूरी अपनी कार्रवाई करनी है वो तो बाद में पता चलेगा कि क्या है लेकिन जो भी कॉल आती है हम उसको सीरियसली लेते हैं शंकर बड़ी बात यह है शंकर कि कल अस्पतालों में भी फोन आए थे आज स्कूलों में फोन्स आए हैं मतलब किसी का टारगेट है लेकिन टारगेट किसका हो सकता है पूरे दिल्ली की चैन अब नहीं है अभी आप हमने फिर से हम वो विजुअल सिखाएंगे कि ट्रैफिक जाम हो रही है स्कूलों में अफरा तफरी मची हुई थी अभी लोगों में चैन ही नहीं है शंकर किसकी टारगेट हो सकती है क्या हो सकते हैं देखिए दिल्ली पुलिस की स्पेशल सेल की टीम अब इस मामले की आगे की पड़ताल करेगी और जल्द ही इस मामले को स्पेशल सेल को ट्रांसफर किया जाएगा उसके बाद इस मामले में विस्तार से तफ्तीश होगी क्या इस मामले में किसी की साजिश है या किसी ने जानबूझकर इस मामले को अंजाम दिया है तो तकरीबन समझा जा सकता है कि 97 लोकेशन पर बम होने की जो जानकारी साझा की गई है तो इस मामले में तमाम अलग अलग, अलग पॉइंट्स को खंगाला जा रहा है हालांकि इस मामले में अभी जो जानकारी मिल रही है की कि किसी एक ऐसे स्टूडेंट का नाम सामने आ रहा है लेकिन अभी तक इस मामले में कंफर्मेशन नहीं दिया जा रहा है कि आखिर वो कौन शख्स है जिसने इस मेल को भेजा है लेकिन जिस तरह से बॉम्ब होने की जानकारी को साझा किया गया दिल्ली के तकरी सेवन लोकेशन में कहीं भी बॉम्ब नहीं है शंकर अभी तक देखिए सबसे राहत की ये सबसे राहत की बात कही जा सकती है कि कहीं पे भी बॉम्ब होने की जानकारी नहीं मिली है और कहीं से भी कोई भी संदिग्ध सामान किसी भी स्कूल से बरामद नहीं हुआ है ये निश्चित तौर पे राहत की बात है लेकिन जी, जी. मेल भेजने वाला शख्स कौन है हाँ. आज सिर्फ स्कूल की बात नहीं करें कल की अगर बात करें तो कल दिल्ली के एक बहुत बड़े जो चाइल्ड स्पेशलिस्ट हॉस्पिटल है वहाँ पर भी इस तरह का मामला देखने को मिला था और उसके बाद ये बात साजिश भी रच सकते हैं या फिर मजाक भी कर सकते हैं जो भी हो दिल्ली पुलिस इस मामले में कार्रवाई कर रही है शंकर आपको शुक्रिया আৰু এয়া আছিলে দিল্লীত বৰ্তমান যেনেধৰণৰ এটা পৰিৱেশৰ সৃষ্টি হৈছে সেয়া আমি সবিশেষ সবিস্তাৰে আপোনালোকক জনালোঁ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ পূৰ্বে মুখ্যমন্ত্ৰীয়ে ধাৰাবাহিকভাৱে চলাইছে নিৰ্বাচনী প্ৰচাৰ আৰু আজি মুখ্যমন্ত্ৰীগৰাকীৰ চাৰিখনকৈ সভা আছে কোকৰাঝাৰৰ দতমাত মুখ্যমন্ত্ৰীগৰাকীৰ প্ৰচাৰ সভা আছে ইউ পি পি এলৰ জয়ন্ত বসুমতাৰীৰ সৈতে বাক্সাৰ নিকাচিতো জনসভাত অংশ ল'ব ডিমৰীয়াত সন্ধিয়া চাৰি বজাত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী সভা সন্ধিয়া চাৰে পাঁচ বজাত পাথৰকুৱাৰীত অংশ ল'ব জনসভাত বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ প্ৰচাৰ চলাব আমি কিন্তু কোকৰাঝাৰত পদুম নাই কোকৰাঝাৰত পদুম মানেই ট্ৰেক্টৰ ট্ৰেক্টৰ মানেই পদুম চবে বুজি পালে যে কোকৰাঝাৰৰ মেচিনত আমি পদুম ফুল নাপাওঁ কাৰণ বিজেপি দলে এই কোকৰাঝাৰ আসনত আমি ইউ পি পি এল দলক সমৰ্থন দিছোঁ আৰু সকলো প্ৰকাৰে সহযোগিতা কৰিছোঁ আৰু সেইকাৰণেই আজি আমাৰ কোকৰাঝাৰ আসনত আমি ট্ৰেক্টৰ চিনত ভোট দিব লাগিব আৰু ট্ৰেক্টৰ চীনত ভোট দি ইউ পি পি এল দলক আমি বিজয়ী কৰিব লাগিব ইউ পি পি এল দল অসম গণ পৰিষদ দল ভাৰতীয় জনতা পাৰ্টী আমি তিনিওটা দলে লগ লাগি এইবাৰ অসমত একেলগে ইলেকশ্যন খেলিছো আমাৰ উদ্দেশ্য হ'ল যে নিৰ্বাচনত জিকাৰ পিছত আমি নৰেন্দ্ৰ মোদীক ভাৰতৰ প্ৰধানমন্ত্ৰী পাতিম অৰ্থাৎ ট্ৰেক্টৰত ভোট দিলে কোন দেশৰ প্ৰধানমন্ত্ৰী হ'ব কোন হ'ব দেশৰ প্ৰধানমন্ত্ৰী কোন হ'ব নৰেন্দ্ৰ মোদী দেশৰ প্ৰধানমন্ত্ৰী হ'ব আৰু আমাৰ ভোট কাৰ কাৰণে দিম আমি নৰেন্দ্ৰ মোদীৰ কাৰণে দিম নাঙলত ভোট দিলে প্ৰধানমন্ত্ৰী কোন হ'ব নাঙলত ভোট দিলে প্ৰধানমন্ত্ৰী কোন হ'ব কোনোতো প্ৰধানমন্ত্ৰী নাই আছে নেকি নাঙলত ভোট দিলে প্ৰধানমন্ত্ৰী কোন হব আমি নাজানোৱেই নাঙলে অকল এটা চীনত উঠিছে আৰু নাঙলক ভোট দিলে দেশৰ প্ৰধানমন্ত্ৰী কোন নাঙলেও নিজৰ নামটো নাজানে অৰ্থাৎ নাঙলকো যদি সোধে তোৰ বাবা মাৰ নাম কি নাজানো বুলি কব কাৰণ নাঙলেও নিজৰ প্ৰধানমন্ত্ৰীৰ নামটো নাজানে হয়নে নহয় কিন্তু ট্ৰেক্টৰক যদি সোধে প্ৰধানমন্ত্ৰী কোন মোদী হয়নে আজিকালি নাঙলত কোনোবাই খেতি কৰে নেকি নাঙলত খেতি কৰে নেকি দতমাততো বহুত খেতি হয় নাঙলত আজিকালি কোনোবাই খেতি কৰে নেকি কেইদিনমান আগতে ওদালগুৰিত মই কৈছিলো কটা হাতৰ নাম নাই আৰু নাঙলৰ আজিকালি দাম নাইনে বিনা পইচা দিলেও নাঙল লব নেকি কোনবাই এতিয়া যদি মই ঘৰত আনি কাৰোবাক যদি নাঙল লৈ মোক কি ঝামেলা দি দিয়ে আৰু আজিকালি মই কি কৰিম নাঙলটো লৈ কিন্তু যদি ট্ৰেক্টৰ এখন দিওঁ একদম মৰমত হবনে নাই লব ট্ৰেক্টৰেদি খেতিও কৰিব পাৰি বালি উঠাব পাৰি শি উঠাব পাৰি আৰু আজিকালি ট্ৰেক্টৰৰ কাম আছে নাঙলৰ কোনো কাম নাই হয়নে এতিয়া আপোনালোকে চাব ট্ৰেক্টৰ আৰু পদুম আমি একেলগে আছো ট্ৰেক্টৰৰ চৰকাৰ কত আছে কোকৰাঝাৰ হয়নে ট্রেক্টর সরকার কত আছে দিসপুরত ট্রেক্টরের সরকার কত আছে দিল্ল হয়নে নাঙলৰ সরকার কত আছে কোকরাঝারত তো নাই আৰু দিল্লী নাই কিয় নাই কারণ আজি আমার হান্টি আছো আজি আপনার দেখিব যে যেতিয়াৰ পৰা প্ৰমোদ বড়ো আমাৰ ইয়াতে চিভ হ'ল তেতিয়াৰ পৰা আমাৰ ৰাজ্যখনত আৰু বি টি আৰত কোনো গণ্ডগোল নাই বড়ো বা অনা বড়ো সকলো একেলগে আছে হিন্দু মুছলমান খ্ৰীষ্টিয়ান চবে একেলগে আছে আৰু সকলোৱে কাম কৰিছে আৰু সকলোৱে সমাজখন আগুৱাই লৈ গৈছে আগতে আমাৰ বহুত মাৰ লৰাবিলাক জংঘলত আছিল মাবিলাক ভয় খাই থাকে মোৰ লৰাৰ কি হব কি হব কোনোবা বোলে এন ডি এফ বিত আছিলে কোনোবা বোলে বি এল টিত আছিলে মাবিলাকৰ মন একেবাৰে ভাঙি গৈছিলে কিন্তু আজি প্ৰমোদ বড়োৱে সকলোৰে লৰাক নিজৰ মাকৰ বুকুলৈ আকৌ উভতাই লৈ আনিলে নে নাই আজি বন্দুক লৈ থকা লৰাবোৰ ঘৰলৈকে ঘূৰি আহিল নে নাই আজি আপোনালোকে চব কোকৰাঝাৰৰ পৰা দোটমাৰ পৰা আমি দেখুৱাইছো পোনপটীয়া সম্প্ৰচাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে বৰ্তমান ভাষণ প্ৰদান কৰিছে আৰু বিশেষকৈ অশান্ত জৰ্জৰ যিখিনি সমস্যা আমাৰ আগতে আছিলে সেই সমস্যা সন্দৰ্ভত তেওঁ এই সময়খিনিত ৰাইজৰ আগত উপস্থাপন কৰিছে আৰু বিশেষকৈ ভোটৰ ক্ষেত্ৰত এই কথা উল্লেখ কৰিছে যে প্ৰকৃততে কাক ভোট দিব কাৰণ ৰাইজৰ মাজত হয়তো সেই মিত্ৰজোঁটক লৈ কিছু প্ৰশ্ন থাকিব পাৰে গতিকে সেইবাবে নাঙলক লৈ তেওঁ মন্তব্য কৰিছে কিছু কটাক্ষ কৰা মানমাৰৰ জংঘলত আছিলে ব্ৰহ্মদেশৰ জংঘলত আছিলে আজি ভূটানৰ জংঘলত আছিলে আজি প্ৰমোদ বড়োৱে চাৰি হাজাৰ লৰা ছোৱালীক মাকৰ কোলালৈকে উভতাই আনিলে জংঘলৰ পৰা আজি বড়োলেণ্ডত হত্যাও নাই হিংসাও নাই গুলী বাৰুদো নাই আমাৰ জেগাখন একেবাৰে শান্তিপূৰ্ণ হৈ গল আগতে ভোট কি আছিলে বন্দুক লৈ কব এই অমুকক ভোট দিবি দেই চবে গৈ ভোট দি দিয়ে আজিকালি বন্দুক দি ভোট নোখোজে আজিকালি নমস্কাৰ কৰি ভোট খোজে মোক ভোট দিব দেই হয়নে হয় হৈছেনে নাই তেনেকুৱা হলনে নাই আগতে কি কব বন্দুক দেখাই অমুকক ভোট দিবি দেই নহলে কথা বেয়া আছে এতিয়াতো বন্দুক নাই এতিয়া নমস্কাৰ কৰি কয় নমস্কাৰ মোৰ নাম অমুক মোক ভোট দিব হয়নে আজি কিয় হল কাৰণ মোদী আৰু প্ৰমোদ বড়োৱে লগ লাগি আমাৰ বড়োলেণ্ডত শান্তি আনিলে আজি এতিয়া নতুন নতুন আঁচনি আহিলে কংগ্ৰেছ আৰু নাঙলৰ দিনত আঁচনি কি আছিলে বোলে কাৰোবাক ধুতি দিম কাৰোবাক লুঙি দিম কাৰোবাক সূতা দিম কাৰোবাক আঠুৱা দিম কাৰোবাক কম্বল দিম কংগ্ৰেছৰ আঁচনি কি আছিলে হাগ্ৰামাৰ আঁচনি কি আছিলে ধুতি লুঙি কম্বল আঠুৱা আৰু সূতা চাটাও আছিল নহয় অ চাটাও দিছিল নেকি চাটাও আছিলে এতিয়া আমাৰ আঁচনি কি অৰুণোদয় অৰুণোদয় মানে কি

অৰুণোদয় আঁচনি সন্দৰ্ভত তেওঁ উল্লেখ কৰিছে প্ৰকৃততে প্ৰথমতে গোটেই কথাখিনি আচলতে বি পি এফৰ কথালৈ আহিলে তেওঁ যে বি পি এফে কি দিছিলে তাৰপিছত ইউ পি পি এলৰ প্ৰসংগলৈ আহিলে আৰু প্ৰাৰ্থীগৰাকী কেনেধৰণে জিকাই নিব লাগিব সেই সন্দৰ্ভত ৰাইজৰ মাজত যাতে কোনো ধৰণৰ ভুল বুজাবুজি নাথাকে ৰাইজে যাতে গোটেই প্ৰক্ৰিয়াটো বুজি পায় সেই প্ৰক্ৰিয়াটো বুজাই দিলে আৰু তাৰপিছত যিহেতু সকলো মহিলাকে বা তেওঁ এটা কথা উল্লেখ কৰিছে যে ৰাজ্যৰ প্ৰত্যেকগৰাকী মহিলাক সেইখিনি সুবিধা দিব লাগিব যিখিনি সুবিধা সকলোৱে লাভ কৰিছে সেয়াৰ ভিতৰত আমি কৈছোঁ অৰুণোদয় আঁচনি লাখপতি বাইদেউ

চাকৰি নোপোৱা লৰা ছোৱালীয়েও ব্যৱসায় বাণিজ্য কৰিবৰ বাবে চৰকাৰৰ পৰা সুবিধা পাব বুজি পালে চবেই চাকৰিও হল আৰু যাৰ চাকৰি নহল সি গভমেণ্টৰ পৰা টকা পাব সৰু সুৰা বেহা বেপাৰ কৰিবৰ কাৰণে মাটিও মদগেজ দিব নালাগে একো দিব নালাগে গভৰ্ণমেণ্টে ডাইৰেক্টলি সহায় কৰিব চবে বুজি পালে বাইদেউসকলে লাখপতি বাইদেউৰ নাম শুনিছেনে নাই কোনে কোনে ফৰ্ম ফিল আপ কৰিছে লাখপতি বাইদেউৰ চবে কৰিছে কৰিছে ঠিক আছে এতিয়া যিসকলে লাখপতি বাইদেউৰ ফৰ্ম ফিল আপ কৰিছে ইলেকশ্যনৰ পিছত তেওঁলোকৰ বেংক একাউণ্টত দশ হাজার টাকা পুতুং করে সুমাই যাব দশ হাজার করে সবাই পাব কিন্তু এই দশ হাজার প্রথম নহয় দশ হাজারের পিছত আপোনালোকে আৰু পাব কিন্তু এই দশ হাজার টাকা ভাল করে খরচ করবেন একর দোকান আছে তাতে দিল বোলে একর খেতি আছে তাতে লাগালো সৰু এটা আমি সমিতি কৰিলো দহগৰাকী লগ লাগি সমিতি চলালো বোলে নহয় একো কৰিব পৰা নাই ঘৰত পঞ্চাছডাল শাল গছ বা সেগুন গছ চেগুন গছ লগালো তথাপিতো এই দহ হাজাৰ টকাটোৰ মই ভাল কৰি খৰচ কৰিলো যিসকল বাইদেউৱে দহ হাজাৰ টকাটো ভাল কৰি খৰচ কৰিব তেওঁলোকক আমি পিছত আকৌ পঁচিছ হাজাৰ টকা তেওঁলোকৰ আমি বেংক একাউণ্টত দিম প্ৰথমতে দহ দহৰ পিছত পঁচিছ মেট্ৰিকৰ ৰিজাল্ট দিলেনে নাই দিলে দতমাত ল'ৰা ছোৱালী পাছ কৰিছেনে মেট্ৰিক কৰিছে এইবাৰ মেট্রিক পাস করার পিছত কলেজত নামভর্তি আমি পয়সা দিব এইবার মেট্রিক পাস করা হায়ার সেকেন্ডারি পাস করা লালীর নামভর্তি সরকারে পুরো করি দিব এক টকাও আমি দিব নামভর্তি বিনামূলিয়া হব আর যিবিলাক ছোৱালীয়ে এইবাৰ কলেজত নাম লগাব প্ৰত্যেকজনী ছোৱালীৰ বেংক একাউণ্টত চৰকাৰে পঢ়া শুনা কৰিবৰ বাবে দহ হাজাৰকৈ টকা জমা দিব তাৰমানে ল'ৰা আৰু ছোৱালীৰ এডমিশ্যন ফ্ৰী আৰু তাৰ উপৰিও ছোৱালীজনীয়ে বেংক একাউণ্টত দহ হাজাৰ টকা চৰকাৰৰ পৰা প্ৰত্যেক বছৰে পাব পঢ়া শুনাৰ খৰচ হিচাপে তাৰমানে মই কি কি কলো মোদীজীয়ে আমাক ৰেচন কাৰ্ড দিছে দিছেনে নাই ৰেচন কাৰ্ডত আমি বিনা পইচাৰ চাউল পাওঁ পাওঁনে পাওঁ ঘৰ পাইছোনে নাই ঘৰ কোনে কোনে পোৱা নাই চৰকাৰী ঘৰ পোৱা নাই নাই পোৱা এইবাৰ আমি এটা নতুন নিয়ম আনিছোঁ যে চৰকাৰী ঘৰৰ জিঅ' টেগিং এইবাৰ ভি চি ডি চিয়ে নকৰে এইবাৰ চৰকাৰী ঘৰৰ জিঅ' টেগিং নিজৰ ঘৰৰ জিঅ' টেগিং আমি নিজে কৰিম নিজৰ ঘৰৰ জিঅ' টেগিং আমি নিজে কৰি দিম তেতিয়া আমি ডাইৰেক্টলি গম পাম যে কোনে কোনে ঘৰ পাব লাগে ইয়াত আৰু মাজত দালালৰ কাম নাথাকিব দালালৰ কাম নোহোৱা হৈ যাব ঘৰৰ নামত যে দালালে পইচা লয় সেইটো কাম এইবাৰ আমি আৰু খতম কৰি দিম আৰু নহ'ব আৰু বুজি পালে চবেই তাৰমানে আপোনালোকে কওক মোদীজীয়ে আমাক চাউল দিলে মোদীজীয়ে আমাক গেছ দিলে মোদীজীয়ে আমাক আয়ুষ্মান ভাৰতৰ কাৰ্ড দিলে যে বেমাৰ হ'লে পাঁচ লাখ টকালৈকে আমি বিনামূলীয়াকৈ ট্ৰিটমেণ্ট কৰিব পাৰো মই আপোনালোকক কি কলো যে এইবাৰ দতমাত সকলো ঘৰতে অৰুণোদয় দিম তাৰপিছত কি কলো লাখপতি বাইদেউৰ বেংক একাউণ্টত টকা জমা দিম আৰু কি কলো যে আপোনাৰ ল'ৰা ছোৱালী দুইটাকে কলেজত আমি বিনামূলীয়াকৈ পঢ়াম ছোৱালীক আমি দহ হাজাৰ টকাকৈ বেংকৰ একাউণ্টত দিম প্ৰধানমন্ত্ৰীৰ ঘৰ পোৱা সুবিধা কৰি দিম আৰু যিবিলাক ল'ৰা ছোৱালীয়ে চাকৰি নাপাব তেওঁলোকে দুই লাখ টকালৈকে চৰকাৰৰ পৰা সহায়ো পাব পাৰিব নাঙলে এইবোৰ কৰিব পাৰিব নাঙলে কৰিব পাৰিব নাঙলেতো একো কৰিব নোৱাৰে কিবা কৰিব পাৰিব জানো নাঙলতো কতো চৰকাৰ নাই সেইকাৰণে এইবাৰ আমি কাক ভোট দিব লাগিব কাক ভোট দিব লাগিব কাক ভোট দিব লাগিব সকলো ৰাইজে ট্ৰেক্টৰৰ ছবিত আমি ভোট দিব লাগিব ৰেডি সকলো ৰেডি সকলোৱে ভোট দিম আজিৰ দিনটোতে আমি প্ৰতিজ্ঞা কৰিম যে বড়োলেণ্ডত সদায় আমি শান্তি ৰাখিম বড়োলেণ্ডৰ আমি সদায় উন্নতি কৰিম আৰু আমি সকলোৱে লগ হৈ আমি বড়োলেণ্ডৰ সৰ্বাংগীন বিকাশ কৰিম আজি মই পুনৰ বডুফা উপেন্দ্ৰনাথ ব্ৰহ্মক শ্ৰদ্ধাঞ্জলি জনাইছো আৰু সকলোকে নৰেন্দ্ৰ মোদীক প্ৰধানমন্ত্ৰী পাতিবৰ বাবে ট্ৰেক্টৰৰ চীনত ভোট দিবৰ বাবে অনুৰোধ জনাইছো চবে দিব নহয় চবে দিবতো ইমান গৰমত বহি আছোতো ভোট দিবই বহি আছো হয়নে নহয় হয়নে নহয় সকলোৱে ভোট দিয়াৰ দিনাখন ভাত বান্ধি পিছত খাব আগত ভোটটো দি আহিব নহলে ভাত বনাই ভোট দিম বুলি ভাবি থাকোতে ভোটৰ টাইমে পাৰ হৈ যাব বুজি পালে সেইকাৰণে সকলোৱে আগতে ভোটটো দি লব ঠিকে আছে মই ঠিকে কৈছো ঠিকে কৈছো তেতিয়াহ'লে মোৰ লগত একেলগে কব ভাৰত মাতা কি ভাৰত মাতা কি নৰেন্দ্ৰ মোদী নৰেন্দ্ৰ মোদী প্ৰমোদ বড়ো প্ৰমোদ বড়ো বিজেপি জিন্দাবাদ ইউ পি পি এল জিন্দাবাদ আৰু লগত মোৰ লগত কব জয় বড়ো হাৰিণী আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱালো আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে দোটমাবাসী ৰাইজক সম্বোধন কৰি আহ ভাষণ ইতিমধ্যে শেষ কৰিছে আৰু পুনৰ কৈছো যে আঁচনি কথা ইতিমধ্যে তেওঁ উল্লেখ কৰিছে ইয়াৰ পিছত তেওঁ আৰু কেইবাখনো সভা আছে